ভিডিও লৈ আপোনালোকক সকলোকে স্বাগতম জানালো আখা কৰো আপোনালোক সকলে ভালে গুখলে আছে আমিও ভালে আছো এই দুদিন মই ভিডিও দিব পৰা নাই অলপমান খেলিমেলি হৈ আছিল আৰু ৰুমৰ লাইটটো মানে অলপ বেয়া হৈ আছিল গতিকে আজি ভাল কৰা হল আৰু সেই কাৰণে ভাবিলো যে নতুনকৈ এটা ভিডিও আৰম্ভ কৰো এতিয়া ৰাতি 9:30 বাজিলে মই ৰন্ধা বঢ়া কৰি থৈ আহিলো মা দেউতা খালে আৰু আমি আছো খাবলৈ খাম আৰু লাহে লাহে গতিকে সৰুকে এটা ভিডিঅ' বনাম বুলি ভাবিছোঁ আৰু কিনো ভিডিঅ' বনাওঁ তাকে ভাবি ভাবি লাষ্টত ইয়াই মানে ঠিৰ কৰিলোঁ যে মই কেনেকৈ প্ৰথম ভিডিঅ'টো আপলোড কৰিলোঁ আৰু কেনেকৈ ভিডিঅ' কৰা হ'ল কোনে কৰিলে এডিট এইখিনি গোটেইখিনি আপোনালোকক মই জনাব বিচাৰিছোঁ গতিকে মোৰ প্ৰথম ভিডিঅ' আছিল প্ৰথম ভ্লগ হিচাপে মই মুড়ির লাড়ু আর তেলের পিঠা বনোয়া রেসিপিটো দিছিল আর হ্যা ভিডিও করতে মোর বহুত কেটা ভিডিও করা হল প্রথম অবস্থাত ছোৱালীয়ে কলে এদিনাখন যে মা তুমি হেৰি কৰা ব্লগ দিবলে আৰম্ভ কৰা ইউটিউবত আৰু তেনেকে প্ৰথম অৱস্থাত মই মানে ইমান ভাবা নাছিলোঁ কিন্তু যেতিয়া মানে ইউটিউবত যেতিয়া ব্লগবিলাক চাবলৈ আৰম্ভ কৰিলোঁ বা বেলেগ বেলেগ ভিডিঅ'বিলাক চাবলৈ আৰম্ভ কৰিলোঁ তেতিয়া মানে মোৰ মনটো অলপমান হেৰি হৈ গ'ল আৰু ভাবিলোঁ যে ময়ো তেনেকৈ ভিডিঅ' দিবলৈ আৰম্ভ কৰোঁ আৰু ঠিক কৰিলোঁ যে ঠিকেই ময়ো দিম বাৰু ভিডিঅ' কিন্তু মানে প্ৰথম প্ৰথম ভিডিঅ' কৰা ইমান সহজ নহয় কেমেৰাৰ ওচৰত কথা কোৱা আৰু প্ৰতিটো বস্তু অলপমান ঠিক ঠাক কৰোঁতে বহুত খেলিমেলি হয় তেনেদৰে মানে পিঠা বনোৱা ভিডিঅ' কৰা হ'ল বহুত ভিডিঅ' কৰা হ'ল এটা হেৰিৰ কাৰণে এটা ব্লগৰ কাৰণে বহুত ভিডিঅ' কৰিব লগা হ'ল আৰু প্ৰথম অৱস্থাত ছোৱালীয়ে যেতিয়া মানে এডিটিং কৰিবলগা হ'ল তাইক তাইও প্ৰথম অৱস্থাত ইমান মানে এক্সপাৰ্ট নাছিল সেইকাৰণে যেতিয়া ইনশ্বটত যেতিয়া এডিটিং কৰিবলগা হ'ল তাইৰ মানে মোৰ চোৰ একদম গৰম হৈ গ'ল আৰু লাষ্টত মোক কৈ দিলে যে মা মই নোৱাৰিম মই হাত দাঙি দিছোঁ নোৱাৰিম আৰু মানে কাৰণ ইমানবিলাক ভিডিঅ' হয় তাৰ ভিতৰত ভিডিঅ'বিলাক কটাকটিৰ কথা আছে বা কথাৰ কিছুমান ঠিক ঠাক কৰিবলগা হয় আৰু ময়ো ভালদৰে নাজানো কেমেৰাৰ ওচৰত মানে ইমান এক্সপাৰ্ট মানে নহয় কাৰণ কেমেৰাৰ ওচৰত কথা ক'বলৈ বহুতখিনি মানে দিগদাৰী হৈ যায় বহুত ভিডিঅ' কৰা হ'ল তেনেদৰে আৰু তাই মানে লাষ্টত কৈ দিলে যে মা মই নোৱাৰিম তাৰপিছত মানে মোৰ বেয়া লাগি গ'ল যে তুমিয়েতো কৈছিলা মোক ভিডিঅ' দিবা বুলি আৰু এতিয়া তুমিয়ে যদি নোৱাৰা বুলি কৈছা তেতিয়াহ'লে মই কি কৰিম মই কেনেকৈ কৰিম এইবুলি মানে দুয়োজনৰ মাজত মানে অলপমান বাক বিতণ্ডা তেনেকুৱা ধৰণৰ হেৰি হৈ গ'ল আৰু লাষ্টত মানে তাই অলপমান পাজুল লাগি গ'ল যে কেনেকৈ তাই এডিটিং কৰিব বা কি কৰিব সেইদিনাখন মানে ল'ৰাৰ বন্ধু এজনক মতা হ'ল আৰু তাৰ পৰা অলপমান হেৰি কৰা হ'ল মানে শিকাই দিলে তাইক আৰু তেনেদৰে তাই মানে অলপমান শিকি ল'লে আৰু তাৰপিছতো মানে আকৌ মানে অলপমান কৰিব ধৰিলে আকৌ ইমানবিলাক ভিডিঅ' ওলাই পৰে যে কোনটো ভিডিঅ' প্ৰথমতে দিম কোনটো কি দিম এইবিলাক লৈ মানে বহুত মানে পাজল লাগি গ'ল মই কওঁ এটা তাই কৈ এটা তেনেদৰে মানে তাই মানে একদম নোৱাৰা বুলি খাটাং কৰি দিলে তেতিয়া মানে মোৰ মানে ইমান বেয়া লাগি গ'ল ৰাতি শোৱাৰ সময়ত মই মানে কান্দি কাটি হুলস্থুল মই বোলো সাধাৰণ এটা কামকে যদি তোমালোকে কৰিব নোৱাৰা তেতিয়াহ'লে কিনো কৰিব পাৰিবা এইবুলি মানে মন চন মোৰো মানে বেয়া একদম কান্দি কাটি থাকিলোঁ ৰাতি তাৰপিছত আকৌ ভাবিবলৈ ধৰিলোঁ যে আজি নহ'ল নাই ৰাতিপুৱা উঠি আকৌ ট্ৰাই কৰিম তাইক মই আকৌ ভালকৈ ক'ম আৰু তেনেদৰে কি হ'ল পিছদিনা ৰাতিপুৱা মই তাইক মানে বহুত বুজালোঁ যে মা কৰি দিয়া তুমি নকৰিলে কোনে কৰিব এনেদৰে মানে ভালদৰে ক'বলৈ আৰম্ভ কৰিলোঁ তেতিয়া মানে তাই এডিটিং কৰি দিলে আৰু সেই হিচাপতে মানে প্ৰথম ব্লগটো দিয়া হ'ল
মুড়ির লাড়ু আর তেলের পিঠার রেসিপি তেনেদরে আপলোড করা হল প্রথম ভিডিওটো। আর তেনেদরে মই দুটামান ভিডিও আপলোড করলো তাইর হাতে। আর কিন্তু কি হল, দুটামান ভিডিও ডিলিট করা হল, কারণ তেতিয়া মানে তার মোবাইলৰ পৰা কৰা হৈছিল। আৰু তাইৰ মানে ক্লাছ কৰোঁতে, স্কুলৰ ক্লাছ কৰোঁতে মানে অলপ দিগদাৰি হৈ যায় লেপটপত। আৰু সেইকাৰণে তাই ক'লে যে, মা হেৰি কৰা, তুমি এটা মোবাইল কিনি লোৱা নতুন, আৰু তোমাৰ মোবাইলৰ পৰাই মানে হেৰি কৰিবা, ভিডিঅ'বিলাক আপলোড কৰিবা। আৰু তাৰপিছত মই মানে মোবাইল এটা কিনা হ'ল, কিনিলোঁ। আৰু মোৰ মোবাইলৰ পৰাই বাকীবিলাক ভিডিঅ' দিয়া হ'ল। কিন্তু প্ৰথম যি দুটা ভিডিঅ' আছিল তেলৰ পিঠাৰ, আৰু এটা ভিডিঅ' আছিল, দুটা তিনিটা ভিডিঅ' মোৰ মানে ডিলিট কৰি দিলে তাই। আৰু এটা ভিডিঅ' আছে, সেইটো ভূয়সী দাস বুলি আছে, জুবিনদাৰ লগত যিটো মোৰ ভিডিঅ' এটা কৰা হৈছিল, সেইটো ভিডিঅ' আছে। আৰু এনেদৰেই আৰম্ভ কৰি দিলোঁ মানে ভ্লগ দিয়া। আৰু ভিডিঅ' এডিটিং কৰিবলৈও ময়ো লাহে লাহে অলপমান শিকিলোঁ, বহুত ভালকৈ জনা নাই। আৰু গতিকে আপোনালোকে কেনেকুৱা পায় ভিডিঅ'বিলাক জনাবচোন কমেণ্ট কৰি, কেনেকুৱা হয় এডিটিং, আৰু সেই হিচাপতে আমি কৰিবলৈ নিশ্চয় চেষ্টা কৰিম। গতিকে আপোনালোকৰ সহায় পালে নিশ্চয় ভালদৰে কৰিবলৈ শিকিম আৰু দি থাকিম ভিডিঅ'বোৰ। গতিকে আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিম। কেনেকুৱা পালে ভিডিঅ'টো কমেণ্ট কৰি জনাব, ভাল পালে লাইক কৰি দিব, আৰু যদি মোৰ চেনেলত নতুন হয় ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিলোঁ। কাষতে থকা বেল আইকনটো অল কৰি ৰাখিব যাতে মোৰ পিছৰ ভিডিঅ'বিলাক আহিলে আপোনালোকে অতি সোনকালেই পায়। আৰু পুনৰ আহিম নতুন এটা ভিডিঅ'লৈ। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ থাকিল। এইখিনিতে আমাৰ ছোৱালী ভূয়সী দাস, ল'ৰা অয়নজ্যোতি দাস আৰু ল'ৰাৰ বন্ধু সুদৰ্শন কলিতাক মই মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু ল'ৰাই মোৰ দুটামান ভিডিঅ' এডিটিং কৰি দিছিল,